যোৱানিশা দেৰগাঁও আৰক্ষীয়ে বিশেষ সূত্ৰৰ পংখেদি দেৰগাঁও নগৰত এখন আমভৰ্তি AS26C4979 নম্বৰৰ বলেৰ' ভান জব্দ কৰিবলৈ সক্ষম হয়। দেৰগাঁও আৰক্ষীয়ে গাড়ীখনত থকা আমত কাৰ্বাইড ব্যৱহাৰ কৰা বুলি গম পায়ে এই অভিযান চলাই গাড়ীখন জব্দ কৰে। গাড়ীখনৰ চালক আৰু হেণ্ডিমেনৰ পৰা জানিব পৰা মতে আমখিনি শিলিগুৰিৰ পৰা যোৰহাটলৈ আনিছিল। অন্যহাতেদি আৰক্ষীৰ পৰা পোৱা তথ্য অনুসৰি আমখিনি যোৰহাটৰ ৰাজীৱ দেৱনাথ নামৰ এজন ফলৰ ব্যৱসায়ীৰ বুলি জানিব পৰা যায়। ইতিমধ্যে গোলাঘাট জিলা খাদ্য সুৰক্ষা বিভাগৰ বিষয়া বিনী গোহাঁয়ে ফলৰ নমুনা সংগ্ৰহ কৰে। বিষয়াগৰাকীয়ে জানিবলৈ দিয়া মতে গাড়ীখনৰ পৰা উদ্ধাৰ কৰা কাৰ্বাইডৰ টোপোলাৰ পৰা আমখিনিও কাৰ্বাইড ব্যৱহাৰ কৰাৰ সন্দেহ ব্যক্ত কৰে। বৰ্তমান সময়ত বহুলভাৱে ব্যৱহৃত শিশুৰ অতি প্ৰিয় এই ফলবিধত এনেদৰে কাৰ্বাইড ব্যৱহাৰ কৰা খবৰে দেৰগাঁৱত চাঞ্চল্যৰ এইখিনি যদি প্ৰুফ হয় যে এইখিনি মানে কাৰ্বাইড ইউজ কৰিছে বা এনেকুৱা ধৰণৰ বস্তু ইউজ কৰিছে তেতিয়া আপোনালোকে কি কৰিব? এইখিনি দেৰগাঁৱৰ পৰা সত্যজিৎ হাজৰিকাৰ ৰিপৰ্ট, ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।